নমস্কাৰ মই বেদাব্ৰত লিখিৰাই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল বি আসামলৈ স্বাগতম জনালো। আজি মই আছো এই মাঘনোৱা দলত। তো আৰম্ভ কৰিম। মোৰ এইটো ফাৰ্ষ্ট ব্লগ হয়। মই আগতে ব্লগ কৰা নাছিলোঁ মোৰ চেনেলত। তো মোক ভাৰ্গৱ দাই বহুত হেল্প কৰিছে ব্লগ কৰাৰ ক্ষেত্ৰত। মানে তেওঁ বহুত মোক শিকাই দিছে কেনেদৰে এড কৰিব লাগে। তো থেংক ইউ ভাৰ্গৱ দা। তো আশা কৰোঁ আপোনাৰ চেনেলটো সোনকালে গ্ৰ' হ'ব। আৰু এতিয়াৰ পৰা মই মোৰ চেনেলত টেকনিকেল ভিডিঅ'সমূহৰ লগতে এনেকুৱা ধৰণৰ কিছুমান ব্লগো দেখা পাব। তো যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে মই লৈ অহা এনেকুৱা ধৰণৰ প্ৰতিটো ভিডিঅ' আপোনালোকে চাব পাৰে। তো এতিয়া বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি সঁচাকৈ মোৰ এই ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল। আৰু মোৰ চেনেলত এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি ৰাখিব।